হেল্ল' গাইছ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল সুমন ব্লগ। তো গাইছ, এতিয়া মানে উঠিছোঁ, উঠি মাৰি দৌৰি পৰিছোঁ। মানে এতিয়া বাজিব হ'ল আপোনাৰ 7টা, মানে 7:30 হ'ল আৰু। তো আৰামছে মানে খালী খালী একদম আবেলি, যিহেতু যোৱাকালি মই ভিডিঅ' বনাম বুলি আহিছিলোঁ, পিছত মানে বহুত মানুহ হৈ গ'ল আৰু হাল্লা হৈছিল ন, তো সেইটো কাৰণে মই ভিডিঅ'ই নবনালোঁ। তো সেইটো কাৰণে আজি ৰাতিপুৱা একদম উঠি মাৰি আহি পেলাই ভিডিঅ' বনাব আহিছোঁ। তো আৰু এতিয়া মাৰিম 32 কিলোমিটাৰ মাৰিম, মানে মোৰ ভৰিটো এইখিনি বস্তুটো পূৰা কালি লং জাম্প মাৰি পেলাই মানে বিষ হৈছে। তো চাওঁ কিমান পাৰোঁ, তো বাট 32 কিলোমিটাৰ মাৰিবৰ কাৰণে চেষ্টা কৰিম। আৰু কিমান মিনিট লাগে তো পূৰা লাইভ দেখামেই আপোনালোকক। তো চাই থাকিব, লং জাম্প আৰু চিনাবো মাৰিব এক্সিলেণ্ট চেষ্টা কৰিম। তো চাই থাকিব, লগতে মই কেইটামান মানে কুৱেশ্যনৰ এনচাৰ দি দিওঁ। তো মানৱ ৰভাই যদি ভিডিঅ'টো চাই আছে, তো মানৱ ৰভাই সুধিছিলে যে গাৰ্লফ্ৰেণ্ড আছে নে নাই ভাই বুলি। তো সঁচা কথা ক'ব গ'লে গাৰ্লফ্ৰেণ্ড আছে। তাৰপিছত তোমাৰ সেয়া ৰূপক ৰয়ে সুধিছিলে যে ঘৰ ক'ত কি পঢ়ি আছে। মই মোৰ ঘৰ তেজপুৰ মিছামাৰী বুলি ক'লে মানে চিনি পায়, আৰু মিছামাৰী ক'লে মানে চবেই চিনি পায়। তো মিছামাৰী আৰু লগতে কি পঢ়িছে, মই 12 কৰি পেলাই এড দিছোঁ। তো 3rd নম্বৰ কুৱেশ্যনটো হ'ল, মানে এইটো কমেণ্ট আহিছিল ৰাছিল আহমেদে দিছে যে চাকৰিবিলাক তোমালোকৰ বাবে, মুছলিমৰ বাবে নহয়। আৰে ভাই, চাকৰি চবৰ কাৰণে একে, মিয়া মুছলিম বা মুছলিম অসমীয়া এইবিলাক কৰি পেলাই লাভ নাই। তো চাকৰি চবৰ কাৰণে আছে, চবেই চেষ্টা কৰিলেহে পাব, চেষ্টা নকৰাকৈ কোনো নাপায়, না হিন্দুৱে পাব না মুছলিমে পাব যদি চেষ্টা নকৰে। তো সেইটোৱে কথা। তো এইবিলাক এনেই বেকাৰ কমেণ্ট দি পেলাই লাভ নাই। তো যদি ভিডিঅ'টো চাই আছে ভালকৈ চাবা, কাৰণ মিয়া অসমীয়া ইয়াত কৰি পেলাই লাভ নাই। চাকৰি চবৰ কাৰণে কষ্ট কৰিব লাগিব, খালি কষ্ট কৰা তুমিও পাবা চাকৰি। তো গাইজ, এতিয়া মানে দৌৰিম। তো এইকেইটাই কুৱেশ্যন আছিলে, তো এইকেইটা মানে মই এনচাৰ দিম দিওঁতে মানে দিব পৰা নাছিলোঁ, যিহেতু মই কালি ভিডিঅ' বনোৱা নাই। আৰু লগতে এতিয়া মাৰোগৈ, দৌৰোগৈ আৰামছে। তো চাই থাকিব ভিডিঅ'টো, আৰু যদি ভাল লাগে কমেণ্ট কৰিব। আৰু লগতে 2K হ'ব গৈ আছে, তো গাইজ 2K জলদি জলদি কৰি দিব গাইজ, জলদি জলদি। তো গাইজ, মানে এইকেইদিনটো চাইছিলে পুৰা ৰ'দত দৌৰি আছিলোঁ, মানে ৰাস্তাত দৌৰি আছিলোঁ, পূৰা ফিল্ডত দৌৰা নাছিলোঁ। তো এতিয়া ফিল্ডত ধৰিছোঁ, পূৰা এইখিনি বস্তু পূৰা ভাঙি যাওঁ কৰিছে। তো কালিও দৌৰা নহ'ল, মানে এনেই খালী ভৰি দি 2-3 পাক মাৰিলোঁ।
তো এইটোৱে ভালকে দৰা নহল তো আজি পুৰা বিখ কৰিছে উঠাকিও পাৰ নাই এইটো কি কৰিলে ভাল হ'ব কমেন্ট ছেকশ্যন কমেন্ট কৰি জনাবচোন বাকী হাত পাক মাৰিছো হাত পাক কিমান টাইম লাগিছে দেখাই দে হাত পাকত লাগিছে 9-15 চাওক ইমান দেখিছে নাই 9-15 লাগিছে মানে ইমান মানে বেছি লাগিছে আগতে ইমানটো লগাই নাছিলে আগতে বহুত কম লাগিছে মানে ৰাস্তাত তাৰ দৰা নহ'ব দে ৰাস্তাত আৰু দৌৰি মানে বহুত ভুল কৰিলোঁ মই পুৰা বিষ দিছে মই ভবা নাছিলোঁ যে ইমানখিনি বিষ দিব বাট একো নাই আৰু ভুলটো কৰিলোঁ আৰু এতিয়া নকৰোঁ আৰু এতিয়া বাকী যিমান যি হওক খালি ভৰি হওক জোতা হওক বৰষুণ দিয়ক ফিল্ডতে দৌৰিম খালি তো আপোনালোকে ফিল্ডত ব্লগ কৰা পাই থাকিব মজা আছে বাকী চব পুৰা ঘামি গৈছোঁ তো ইমানখিনিতে পচিনাও লাগিছে তো কি ক'ম আৰু মানে পুৰা বেয়া হালত তো কালি তাতে লং জাম্পো মাৰিলোঁ না ভৰিটো অলপ কেৰেক হৈছে বাট একো নাই লং জাম্প মাৰিম এক্সেলেণ্ট মাৰিম তো এতিয়া দেখাম আপোনালোকে তো আপোনালোকে চাব আৰু এইবাৰ লাষ্ট যিহেতু আপোনালোকে চাকৰি ল'ব কাৰণে চেষ্টা কৰক লগতে কামাণ্ডো বেটেলিয়ন মানে কামাণ্ডো কনষ্টেবলটো আহিব নে নাই সেইটো নাজানো বাট এইটো এছআইটো আহিব বুলি শুনিছোঁ তো চবেই প্ৰিপেৰেশ্যন কৰক যাতে ভালকৈ যাতে চবেই এটা এটা পদ ল'ব পাৰে হয়নে নাই তো ময়ো যাতে এটা এটা পদ ল'ব পাৰোঁ তো পুৰা মজা আছে তো এতিয়া পুরো ঘামিয়েছে তো আগত চিনা মানিম না আগত লং জাম্প মানিম তো চাই লো তো বাকি আপনাদের ভিডিও চাই দিব আর যদি নতুন গেছে তো সাবস্ক্রাইব করে দিব সাবস্ক্রাইব গাইস এটা চিনাপ মারো তো চাও ছয়টা পারো না কিনা খন্ড পুরো জশত 15টা মারি দিছিল তো আজি চাও জশটো আসে নাই তো চাই দাও ভিডিওটো তেরোটা গাইস আরো এটা ছয়টা কমান্ডো গাইস এবার সকলে লবই লাগবো তো গাইস পুরো 15টা মারিল তো কিনাখন মারতে মানে মোর হাতটো অলপ এনেকা এনেকা হয়েছিল মানে পুরা খোলা নাছিল হাতটো তো মোক কমেন্ট করে কৈছিলে যে হাতটো পুরো খোলা নাই তো খুলি পেলাই মারিবা কৈছিলে তো মই কৈছোঁ ওকে এদিন মারি পেলাই দেখাম তো ব্রো আজি মারিছো তো কমেন্টটা দিবা আর তুমি ন তো পুরো হাতটো খুলি পেলাই মারিব চেষ্টা করিব মানে এবার চাকরি লমে তো এইটো জিতটো আপোনালোকে রাখক যেটা চাকরি লমে গাইস তো চাকরি লবই লাগিব কারণ দুখীয়া মানুহ মই কৈছোঁ আমার ঘরত কারো চাকরি নাই তো এইটো মানে যিমান পাৰো মই লব চেষ্টা কৰিছোঁ বাকী ভগবানৰ ওপৰত তো এটা লং জাম্প মাৰোগে সাইটৰ মাৰ আছে সো গাইস লং জাম্প মানে আগত মই মানে এনেই কেইটামান এক্সাৰচাইজ দেখাম বাকী এক্সাৰচাইজ কেইটা মই ভিডিঅ' দিছোঁ তো ডিছক্ৰিপশ্যনত দি দিম তো চাব তো এতিয়া মই মানে এনেই মোৰ নৰ্মেল কেইটা এক্সাৰচাইজ কৰি পেলাই লং জাম্প মানিম তো এইকেইটা এক্সাৰচাইজ ভালকৈ চাব আৰু তো এইটো দেখাই দিওঁ চাওক এইটো হ'ল 15 এইটো হ'ল 16 এইটো হ'ল 17 আৰু এইটো হ'ল 18 এইটো তো গাইস এতিয়া পুৰা আপোনালোকক দেখাই দিছোঁ তো মাৰিব মানে চেষ্টা কৰিম আৰু লং জাম্প মাৰিব হ'লে আপুনি ভয় কৰি পেলাই মাৰিলে মানে নহ'ব তো যিমান পাৰে স্পীড দৌৰিব মই কৈছোঁৱে টেকঅফ ল'ব আৰু উৰি পেলাই চিধা আহি যাব তো সেনেকুৱা কৰিম তো আপোনালোকে চাই থকাক মজা আছে আৰু ভাল লাগিলে কমেণ্ট এটা কৰিব আৰু ক'ৰ পৰা চাই আছে সেইটো কমেণ্ট কৰিব তো গাইজ এতিয়া যিহেতু অকলে আৰামছে খান্দো মানে টাইট হৈছে না মাটিখিনি খান্দিব লাগিব খান্দি পেলাই ধুনীয়াকৈ লং জাম্প মাৰিম তো গাইস ফার্স্ট মারিছো 15 তো এটা সেকেন্ড বার মারো আকা তো 16 সাড়ে 16 17 মারিব চেষ্টা করো সো গাইস লং জাম্প মারি আসো মানে যাই নাই যাওয়া নাই 16 পারাই হয় নাই যেন তেন 16.5 পঠালো মানে রাতেপা জানো কি হয়েছে আর গাটো বহুত ভারী ভারী লাগছে মানে এইখিন এইখিন জায়গা পুরো বিষ হয়েছে তো আর ভরিটা বেশ সাইডো মানে তিনবার চারিবার মারা আছে আর নয় কিন্তু মানে ছয়বার মান মারিল বাট আরো চেষ্টা করো মারিব কারণে 17 মান পঞ্চায় দিও তো সাইটা মজা আছে সো গাইস মানে
একদম এটা লং জাপে জনাই যিমান কষ্ট কৰিছো কমেও 15 17 পৰিমাণ মাৰিছো মানে খুল্লো আপে জনাই খুল্লোৰ আপে জনাই মই কৈছো কি মানে কি কৰিম এটা তো অলমান রেস্ট লৈ ল তো রেস্ট লৈ পলাই মারিম দুই তিনিবার তো সব মজা আছে মানে আজি মুঠতে এক্সিলেন্ট মারিহে যাম কারণ ফুলো দুই ফুলো ইকুয়ে ন হবো তো এক্সিলেন্ট লাগিব তো এনেই ম্যাক্সিমাম মারি তো কালি মই 17 ফুটৰ লৈকে মারিছো কিন্তু আজি মই ফুলো ফুটে যোৱা নাই কিমান বেয়া লাগিছে ভাবছো তো এটা পুষাপ মারিলো অলপ চেষ্টা কৰে চাই থাকিব লাগিছে তো গাইস অলপ রেস্ট লৈ পেলাই মাৰিলোঁ দুবাৰ নহ'লে কওঁ এই 16 ফুটে থাকিলে বাট মানে ইমান বেয়া লাগা নাই 16 ফুট কাৰণ মোৰ এইটো টাইমত ৰাতিপুৱা টাইমটো মানে গাটো ভাৰী ভাৰী লাগি আছে ন তো সেইটো কাৰণে মানে 16 ফুট গৈ আছে এনে মোৰ টেনশ্যন মই এক্সিলেণ্ট মাৰি দিওঁ তো মোৰ 16.5 আহিছে কালি সন্ধিয়া মাৰোঁতে মোৰ 17 লুকি আহিছে তো সেইটো কাৰণে মোৰ লং জাপৰ টেনশ্যন নাই বাকী চিনাপৰ টেনশ্যন আছিলে চিনাপটো মই পুৰা এক্সিলেণ্ট মাৰিবৰ কাৰণে পুৰা এইকেইদিন পুৰা জোৰ লগাই লগাই পুৰা এক্সিলেণ্ট মাৰি আছোঁ তো আপোনালোকে চাইছে বাকী এতিয়া খালি ৰানিংটো ভাল কৰিব লাগিব ৰানিংটো মোৰ অলপমান বেয়া হৈ আছে তো যিমান পাৰোঁ ৰানিংটো ভাল কৰিম আৰু আবেলি আকৌ ভিডিঅ' বনাম তো চাব তো আশা কৰোঁ মোৰ ভিডিঅ'বিলাক শ্বেয়াৰ কৰিব দাদা ভণ্টু দাদা ভণ্টি বাইদেউ যিমান থাকে চবকে শ্বেয়াৰ কৰিব আৰু কি ক'ম বাকী নেক্সট ব্লগত লগ পাম টাটা বাই বাই যদি ভাল লাগে তো লাইক কমেণ্ট শ্বেয়াৰ কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিব তো মজা আছে চাকৰি লগ এবাৰ